লোকসভাত তিনি তালাক বিধেয়ক গৃহীত বিরোধী পক্ষৰ সংশোধনী প্ৰস্তাৱ অগ্ৰাহ্য লোকসভাত তিনি তালাক বিধেয়ক গৃহীত বিরোধী পক্ষৰ সংশোধনী প্ৰস্তাৱ অগ্ৰাহ্য আৰু মেলবৰ্ণ টেষ্টত ভাৰতৰ স্থিতি শক্তিশালী প্ৰথম ইনিংছ এতিয়ালৈকে 300 ৰাণত অগ্ৰগতি Namaskar, Etia Bitong Batori. Kendra Homot Solitokar Astro Nagori Ponzi Unitokoron or Homoyaru, Samaholo or Tatri Zunoloki Bitikorise, Parato Maha Ponzioke, Kaliegoti Husona Jogekoi, the Solita Borhor actress December, Tajokora Tarik to Bitorot, Rajokon Nagori Hokolonam, Honey Bistokoron Hampuna Hoinutat, a hit Tantolua Hose, Maha Ponziok Solis, Eoti Husona Konotkoi, Jonoso Ekanoson or Nagori Ponziratarot, Honey Bistokoron or Kam, Hampuna Kora Babe, Azuha Sartor Protilo Koraki, a Homo Husi, Homporan Kora Hose, Ulek Jugoze. 2013 চনৰ 6 ডিসেম্বৰত চৰকাৰে জাৰি কৰা প্ৰথমখন অধিসূচনাৰ পাছত এনআৰচি উন্নীতকৰণৰ প্ৰক্ৰিয়াটো পাঁচবাৰকৈ চৰকাৰে সম্প্ৰসাৰিত কৰিলে লোকসভাত কালি খুলস্থুলীয়া পৰিবেশৰ মাজত তিনি তালাক বিধেয়কখন গৃহীত হয় বিধেয়কৰ আলোচনাৰ সময়ত কংগ্ৰেছ আৰু এআইএডিএমকে তৃণমূল কংগ্ৰেছ আৰু এনচিপিয়ে বিধেয়কখনৰ দফাসমূহ অসাংবিধানিক বুলি ব্যাখ্যা কৰি বিধেয়কখন বাছনি সমিতিলৈ পঠিওৱাৰ দাবী জনায় পিছত কংগ্ৰেছ আৰু এআইএডিএমকেৰ সদন ত্যাগৰ মাজত বিধেয়কখন গৃহীত হয় সদনত এই সম্পৰ্কীয় আলোচনা আৰম্ভ কৰি আইনমন্ত্ৰী ৰবিশংকৰ প্ৰসাদে সাংসদসকলক বিধেয়কখনক ৰাজনৈতিক দৃষ্টিৰে নাচাবলৈ আহ্বান জনায় বিৰোধী পক্ষ বিধেয়কখন উত্থাপনৰ বিৰোধ উঠে আগবঢ়োৱা প্ৰস্তাৱ নাকচ হয় दुनिया के 20 से अधिक इस्लामिक मुल्कों में भी तीन तलाक को नियंत्रित किया गया है और भारत तो सेकुलर मुल्क है तो फिर यहां पर आपत्ति क्यों होती है जो जो भी चिंताएं थी उनकी या बाकी समाज की कि एफआईआर का दुरुपयोग नहीं हो हमने उसमें किया है दूसरी चिंता थी समझौते का माध्यम बनाओ उसको हमने किया है উত্তরকাছৰ সাহিত্য পৰিষদৰ 28টা সমষ্টিৰ বাবে অহা 19 জানুৱাৰীত ভোট গ্ৰহণ কৰা হ'ব অসম গণ পৰিষদে কালি নিৰ্বাচনৰ বাবে প্ৰথম পৰ্যায়ৰ 18 গৰাকী দলীয় প্ৰাৰ্থীৰ নাম ঘোষণা কৰে পৰৱৰ্তী পৰ্যায়ত আন 10 গৰাকী প্ৰাৰ্থীৰ নাম ঘোষণা কৰা হ'ব বুলি দলীয় সূত্ৰই হাফলংত প্ৰকাশ কৰিছে অসমত আন্তৰাজ্যিক পাৰপত্ৰ ব্যৱস্থা প্ৰৱৰ্তন আৰু ডি নাগৰিকত্ব প্ৰদানৰ দাবীত কালি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ তিনিচুকীয়া জিলা সমিতিয়ে অৱস্থান ধৰ্মঘট কাৰ্যসূচী গ্ৰহণ কৰে তিনিচুকীয়া জিলা পুথিভঁৰালৰ সন্মুখত 10 ঘণ্টাৰ বাবে অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰা হয় অৱস্থান ধৰ্মঘটকাৰীসকলে কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰক তেওঁলোকৰ দাবী মানি লবলৈ আহ্বান জনায় সমগ্র ৰাজ্যৰ লগতে কালি কামৰূপ জিলাৰ ৰঙিয়া সহ বিভিন্ন অঞ্চলত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে 12 ঘণ্টীয়া অনশন কাৰ্যসূচী পালন কৰে ৰঙিয়া গান্ধী মণ্ডপৰ সন্মুখত অনুষ্ঠিত প্ৰতিবাদী কাৰ্যসূচী নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিল আন্তঃৰাজ্যিক পাৰপত্ৰ প্ৰৱৰ্তন আৰু ডি নাগৰিকত্ব ব্যৱস্থাৰ দাবী জনোৱা হয় আহোম স্বৰ্গদেউ শুক্লেংমুঙে 1540 খ্রিস্টাব্দত নির্মাণ কৰা গৰগাঁও কাৰেংঘৰ কৰ্তৃপক্ষৰ অবহেলা আৰু অমনোযোগিতাৰ বাবে ক্ষতিগ্ৰস্ত হবলৈ ধৰিছে বুলি অভিযোগ উঠিছে অভিযোগ মতে কাৰেংঘৰৰ পকী দেৱাল সপৰা সপৰে খহি গছলতা খেলুৱে আৱৰি ধৰিছে আৰু এই ঐতিহাসিক পৰ্যটন স্থলত এতিয়া বিশুদ্ধ খোৱা পানীৰো অভাৱ হৈছে দেশী বিদেশী পৰ্যটকে টৰ্চ আৰু মোবাইলৰ পোহৰত কাৰেংঘৰ দৰ্শন কৰা পৰিলক্ষিত হৈছে উত্তৰ প্ৰদেশৰ প্ৰয়াগৰাজত অহা 15 জানুৱাৰীৰ পৰা 4 মাৰ্চলৈ কুম্ভমেলা অনুষ্ঠিত হ'ব উত্তৰ প্ৰদেশৰ মন্ত্ৰী মহেন্দ্ৰ সিঙে কালি ইটানগৰত ৰাজ্যপাল ডক্টৰ বি ডি মিশ্ৰ আৰু মুখ্যমন্ত্ৰী পেমা খাণ্ডুক সাক্ষাৎ কৰি 2019 বৰ্ষৰ কুম্ভমেলালৈ আমন্ত্ৰণ জনায় পাছত মন্ত্ৰী সিঙে সাংবাদিকৰ আগত কয় যে উত্তৰ প্ৰদেশ চৰকাৰে দেশৰ প্ৰতিখন ৰাজ্যৰ জনসাধাৰণক অহা বছৰৰ কুম্ভমেলালৈ আমন্ত্ৰণ কৰি সকলোৰে বাবে থকা খোৱাৰো ব্যৱস্থা কৰিছে
ভারত আর অস্ট্রেলিয়ার মাজর বর্তমানলানির টেস্ট শৃঙ্খলার মেলবর্ণত অনুষ্ঠিত তৃতীয়খন টেস্ট ক্রিকেটত ভারতে শক্তিশালী স্থিতির উপনীত হয়েছে। আজ তৃতীয় দিনা ভারতের বোলার সকলে আধিপত্য বিরাজ করেছে। কালি খেলার সামরণি পরত অস্ট্রেলিয়া প্রথম ইনিংসত এটা উইকেট নেহেরুক আট রান সংগ্রহ করেছিল। আজ ইনিংস আরম্ভ করে অস্ট্রেলিয়া ইতিমধ্যে ছটা উইকেট হেরুয়াইছে। আনহাতে বাতরি যুগুতার পরলৈকে ভারতে তিনি শতাধিক রানের অগ্রগতি লাভ করেছে। ভারতে সাতটা উইকেট হেরুয়ায় 443 রান করে প্রথম ইনিংস সমাপ্তির ঘোষণা করেছিল। কালি রঙিয়ার এখন গেলামালের দোকানের পর একটা ভয়ঙ্কর অগ্নিকাণ্ডর সূত্রপাত হয়। শর্ট সার্কিটের ফলত এই অগ্নিকাণ্ড সংঘটিত হয় বলে অনুমান করা হয়েছে। অগ্নি নির্বাপক বাহিনী অবশ্যই এই অগ্নিকাণ্ড নির্বাপন করবলে সক্ষম হয়। ক্ষয়ক্ষতির পরিমাণ জানিব পৰা হোৱা নাই। আমার সংবাদদাতায় জানা মতে অগ্নিকাণ্ডর ঘটনাত কোনো লোক হতাহত হওয়া নাই। অসম সাহিত্য সভার অধীনর ওদালগুড়ি জেলার টংলা সাহিত্য সভার হতদল শাখায় চিলারায় ভবনত আয়োজন করা দুদিনিয়া বিশেষ অধিবেশনের আয়োজন করে। অধিবেশন মুকলি করে টংলা সাহিত্য সভার সভাপতি আদিত্যচন্দ্র কলিতায়। কার্যসূচীর অংশ হিসাবে বন্তি পর্যলন, স্মৃতি তর্পণ, মুখ্য তোরণ উদ্বোধন, কুহি রামধেনু আকাশ অনুষ্ঠান, স্মারকপত্র প্রদান, পত্রিকা উন্মোচন, সম্বর্ধনা, সাধারণ সভা আদির আয়োজন করা হয়। কার্বি আংলাংর সদর ডিফুর পৰা 30 কিলোমিটার নিলগর চিলনী বনভোজস্থলীত ইংরাজি 2018 চনক বিদায়ের লগতে ইংরাজি নববর্ষক আদরিবলৈ প্রকৃতিপ্রেমী রাইজর সমাগম হওয়া পরিলক্ষিত হয়েছে। এটা ক্ষুদ্র দ্বীপর আকৃতির এই বনভোজস্থলীর জনপ্রিয়তা ক্রমাৎ বৃদ্ধি পোৱা পরিলক্ষিত হয়েছে। উল্লেখযোগ্য যে প্রাকৃতিক সৌন্দর্যে আবরি রখা চিলনী বনভোজস্থলীর আন্তঃগাঁথনি উন্নয়নের বাবেও কার্বি আংলং স্বায়ত্ত শাসিত পরিষদর বন আর পরিবেশ বিভাগ তথা পর্যটন বিভাগে ইতিমধ্যে ব্যবস্থা গ্রহণ করেছে। অঞ্চলটি লংসু কাংথু নামে পরিচিত। ভারতীয় সেনাবাহিনীর রেড হর্ন ডিভিজনে চিরাং জেলার খুংরিং হাইস্কুলের 28 জনীয় দল এটাক লৈ শৈক্ষিক ভ্রমণসূচীর কার্যসূচী হাতত লয়। কার্যসূচীর অধীনত দলটো গুৱাহাটীর বিভিন্ন ঐতিহাসিক পর্যটনস্থলী চাবলৈ দিয়া হয়। দলটোয়ে অসম রাজ্যিক চিড়িয়াখানা তথা উদ্ভিদ উদ্যানলৈ যায়। শৈক্ষিক ভ্রমণসূচীর জড়িয়ে ছাত্র দলটোয়ে শৈক্ষিক অভিজ্ঞতা তথা আনন্দ লাভ করে। অসম গ্রামীণ জীবিকা অভিযানের উদ্যোগত লক্ষিমপুর জেলার তেলাহী উন্নয়ন খণ্ডর খগাত সম্পূর্ণ মহিলা বিক্রেতার বজার এখন কালিরে পৰা আরম্ভ হয়েছে। এই বজারত 40টা মহিলা আত্মসহায়ক গোটে থলুয়া চিরা পিঠা লাডু শাক পাচলি কাপড় কানির পর আরম্ভ করে খারুমণিলৈকে বিভিন্ন সম্ভার বিক্রির বাবে উলিয়াই দিছে। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ। অসমত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণৰ সময় 30 জুনলৈকে বৃদ্ধি। লোকসভাত 3 তালাক বিধেয়ক গৃহীত, বিৰোধী পক্ষৰ সংশোধনীৰ প্ৰস্তাৱ অগ্ৰাহ্য। টেস্টত ভারতের স্থিতি শক্তিশালী, প্রথম ইনিংসত এতিয়ালৈকে 3 শতাধিক রানের অগ্রগতি।
পুৱা বাতৰি ইমানতে শেষ হ'ল। নমস্কাৰ।